মহাসপ্তমী পূজাৰ দিনাখন লোকে লোকাৰণ্য বাক্সাৰ পুৰাণ শ্ৰীপুৰ দেৱালয়। বাক্সা জিলাৰ এখন অতি পুৰণি দেৱালয় হিচাপে বিবেচিত পুৰাণ শ্ৰীপুৰত প্ৰতি বছৰে পূজাৰ সময়ত ভক্তৰ যথেষ্ট ভিৰ পৰিলক্ষিত হয়। এই দেৱালয়ৰ পূজাৰ আছে বিশেষ মাহাত্য। পুৰাণ শ্ৰীপুৰ দেৱালয়লৈ যোৱা প্ৰতিজন ভক্তই হাতত খা লৈ দেৱালয়ৰ নিচেই কাষতেই থকা থানৰ সন্মুখত আগবঢ়াইহে দেৱালয় দৰ্শন কৰিবলৈ যায়। এই দেৱালয়ত শুদ্ধ মনে সেৱা আগবঢ়ালে পূৰ্ণ হয় ভক্তৰ মনোবাঞ্ছা। আহোম ৰজাদিনীয়া পুৰাণ শ্ৰীপুৰ দেৱালয়ত দেৱীক সন্তুষ্ট কৰিবলৈ মহ, ছাগলী, পাৰ, কোমোৰা, ৰবাব টেঙা, কুঁহিয়াৰ আদি বলিৰ বাবে আগবঢ়ায়। এই দেৱালয়ত পূজাৰ সময়ত বহু দূৰ দূৰণিৰ ভক্তই ভিৰ কৰেহি। এই দেৱালয়ৰ পৰা কিছু দূৰত 100 মিটাৰমান দূৰত এটা অনুষ্ঠান এটা আছে, আৰু সেই অনুষ্ঠানটোত এটা মানে কথা এটা আছে কি, সেই ৰাস্তাৰে আহিলে ঘাট অলপমান দিব দিব লাগে আৰু দিলে তেওঁৰ মনোবাঞ্ছা পূৰ্ণ হোৱাৰ আশা এটা থাকে। আৰু সেই মনোবাঞ্ছা পূৰ্ণ হোৱাৰ আশাটো দেৱালয়ত অহাৰ আগতে তেখেতসকলে এইটো দি আহি পেলাই আৰু দেৱালয় নিৰ্মাণ এটা লৈছে। কিমান মানুহ সমাগম এইবাৰ আশা কৰিছে? আমি এতিয়ালৈকে প্ৰায় আশাটো কৰিছোঁ বহুত, বতৰৰ মানে অনুকূল নহয় কাৰণে প্ৰতিকূলতা এটা চলি আছে বতৰটো, গতিকে আমিতো আশা কৰিছোঁ ইয়াতে প্ৰায় 20,000মান মানুহ গোট খাব বুলি। কিন্তু এতিয়ালৈকে আজিতো দেখিছোঁ 6টা বজাৰ পৰা ইয়াতে নিৰ্মালী লৈ আছে আৰু এতিয়া সময় হ'ল প্ৰায় 2টা বাজিছে, 2টা বজাতে আপোনালোকে দেখিছে নিৰ্মালী লৈয়ে আছে। তেতিয়াহ'লে আপোনালোকে অনুমান কৰিব পাৰে কিমান মানুহ ইয়াতে সমাগম হৈছে। আচলতে এইখন এখন বাক্সা জিলাৰ অতি পুৰণি এখন শক্তিপীঠ আৰু শক্তিপীঠত সকলে আহিবলৈ আহে। মোৰ লগত আৰু এটা হয়, আচলতে বাক্সা জিলাৰ ঐতিহ্যমণ্ডিত এখন দেৱালয় আৰু এই পুৰাণ শ্ৰীপুৰ দেৱালয় বাক্সা জিলাৰ পৰা বুলি নহয়, ইয়াৰ আশে পাশে থকা বাক্সা জিলাৰ লগত সংলগ্ন থকা বা আঁতৰ মানুহ ইয়াত আহি এই দুৰ্গাদেৱীৰ আশীষ লয়। আৰু এই বছৰো মই দেখিছোঁ ইয়াত আহিয়ে দেখিছোঁ অভিভূত হৈ পৰিছোঁ যে ইয়াত এতিয়ালৈকে কিজানি 1,000,000 লোক ইয়াত দেখা পাইছোঁ আৰু ইতিমধ্যে আৰু আহি আছে মানুহ। বলি প্ৰথা ইয়াত যিহেতু আছে, বলি প্ৰথাৰ কাৰ্যসূচী কিছু সময়ৰ পিছতে আৰম্ভ হ'ব, এতিয়া নিৰ্মাণে চলি আছে। যিয়ে নহওক, আমি ইয়াত আহি আমাৰ দেৱালয়খনৰ প্ৰতি আমাৰ এটা শ্ৰদ্ধা আছে, আমি ইয়াত মানো, আমাৰ এই অঞ্চলৰ ৰাইজে মানে আৰু প্ৰতি বছৰে সকলো বাধা নেওচি হ'লেও এই পূজাত অংশ লোৱাৰ কাৰণে বা মাৰ আশীৰ্বাদ লোৱাৰ কাৰণে ইয়াত উপস্থিত হয়। নহয়, আমি ভাবোঁ এইখন হঠাৎ হোৱা দেৱালয় নহয়, এইখনৰ বুৰঞ্জী প্ৰসিদ্ধ এখন দেৱালয়। ইয়াৰ বিষয়ে যিসকল আমাৰ ইয়াৰ পুৰণা স্থানীয় ব্যক্তি আছিলে বা আমাৰ বাক্সা জিলাৰ ব্যক্তি তেওঁলোকে জানে, কিন্তু এতিয়া যুৱ হয় মই মানি লৈছোঁ যুৱ প্ৰজন্মই এই বিষয়ে খুব কমকৈ জানে। আৰু ইয়াৰ প্ৰচাৰৰ কাৰণে ইয়াত ব্যৱস্থা কমিটিয়ে কৰিছে, ইয়াৰ প্ৰচাৰ পত্ৰিকা, ইয়াৰ যি দেৱালয়ৰ মহিমাৰ বিষয়ে প্ৰচাৰ পত্ৰিকা এখন তেওঁলোকে প্ৰস্তুত কৰিছে, ইয়াৰ ইতিবৃত্তৰ কাৰণে তেওঁলোকে প্ৰস্তুত কৰিছে আৰু সেইসমূহ একাধিক্ৰমে তেওঁলোকে ইয়াৰ বিতৰণৰো ব্যৱস্থা কৰিছে। গতিকে মই ভাবোঁ অনাগত দিনবোৰত ইয়াৰ প্ৰসাৰ নিশ্চয় বাঢ়িব আৰু এই প্ৰসাৰ বঢ়াৰ লগে লগে অইন অইন ঠাই ভক্তপ্ৰাণ ৰাইজে ইয়াত উপস্থিত। মই ইয়াৰ পৰিৱেশটো কিছু দেখুৱাম। এইখন এখন অতি পুৰণি আচলতে দেৱালয় আৰু আহোম ৰজাদিনীয়া এই দেৱালয়খনত প্ৰতিদিনে আচলতে ভক্তৰ ভিৰ কৰা পৰিলক্ষিত হয়, যিহেতু পূজাৰ কেইদিনত ইয়াতে বহু দূৰ দূৰণিৰ পৰাও ইয়াত ভক্ত আহে আৰু তেওঁলোকৰ নিজৰ মনৰ বাঞ্ছা পূৰণৰ বাবে ইয়াত ৰাখি লয়।